नमस्कार समय समय स्टुडिओत मैं धरित्री एक मुहूर्त दुआ एक गुरुत्वपूर्ण खबर नीति आयोग गुरुत्वपूर्ण निर्देशना देश मात्र चार बैंक थकब सरकार खंड এই মুহূর্তত আপোনালোকক জনায়েছো নীতি আয়োগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা দেশত মাত্ৰ চাৰিটা বেংকহে থাকিব চৰকাৰী খণ্ডত ষ্টেট বেংক অফ ইণ্ডিয়া বেংক অফ বৰোডা কানাড়া বেংক আৰু পাঞ্জাব নেশ্যনেল বেংক থাকিব চৰকাৰী খণ্ডত আৰু বাকীবোৰ বেংক থাকিব ব্যক্তিগত খণ্ডত এই মুহূৰ্তত আপোনালোকক জনায়েছো এক গুৰুত্বপূৰ্ণ খবর নীতি আয়োগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা দেশত বৰ্তমান থাকিব চাৰিটা বেংকে চৰকাৰী খণ্ডত বাকীবোৰ বেংক থাকিব ব্যক্তিগত খণ্ডত ষ্টেট বেংক অফ ইণ্ডিয়া বেংক অফ বৰোডা পাঞ্জাব নেশ্যনেল বেংক আৰু কানাড়া বেংক থাকিব চৰকাৰী খণ্ডত আৰু বাকীবোৰ বেংক থাকিব ব্যক্তিগত খণ্ডত